নমস্কাৰ, এটা বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই মুন্নি। এক নাভূত নাৰ্ছত কাণ্ড, পানী পাইপেৰে ওলাইছে লাখ লাখ টকা। এজন অভিযন্তাৰ ঘৰত পানী পাইপত ওলাইছে লাখ লাখ টকা। লাখ লাখ টকাৰ লগতে ওলাইছে বৃহৎ পৰিমাণৰ সোণৰ আ অলংকাৰ। এই মতে জনাই গৈছোঁ সেই বিশেষ খবৰটো। এক নাৰ্ভূত নাৰ্ছত কাণ্ড, পানীৰ পাইপেৰে ওলাইছে লাখ লাখ টকা। এই ঘটনা সংঘটিত হৈছে কৰ্ণাটকত। কৰ্ণাটকৰ কালবুৰ্গি জিলাত সংঘটিত হৈছে এই ঘটনা। এগৰাকী PWD অভিযন্তাৰ ঘৰৰ পানীৰ পাইপত ওলাইছে লাখ লাখ টকা। দুৰ্নীতি নিবাস সংস্থাই এক অভিযান কালত উদ্ধাৰ কৰে 40 লাখকৈ টকা। মতে জনাই গৈছোঁ সেই বিশেষ খবৰটো। পানীৰ পাইপেৰে ওলাইছে লাখ লাখ টকা। এই ঘটনা সংঘটিত হৈছে কৰ্ণাটকত। কৰ্ণাটকৰ কালবুৰ্গি জিলাত সংঘটিত হৈছে এই ঘটনা।